মোৰ যদি চকু যায় তোৰ তই বাৰু আহিবি। Hey guys, welcome back to my YouTube channel. So আজি আপোনালোকৰ বাবে নতুন ভিডিও টিউটোৰিয়েল এটা লৈ আহিছো। এইটো ভিডিওৰ প্ৰিভিউ অলৰেডি আপোনালোকে চাই ললে। সো এনে ধৰণৰ 4K ফুল স্ক্ৰীন লিৰিক্স টেক্সট ভিডিও এডিট কৰিবলৈ হলে আপোনালোকক কি এপ্লিকেশনৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ কৰিব সো গোটেইবোৰ কথা ভিডিওত কম। সো আপোনালোকে প্লিজ ভিডিওটো হেকলৈ চাই থাকিব নহলে এনে ধৰণৰ পাৰফেক্ট ভিডিও এডিটিং আপোনালোকে কৰিবলৈ নোৱাৰিব। আৰু মোৰ এই ভিডিওটো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু মোৰ ষ্টেটাছ ভিডিওবোৰ যদি আপোনালোকে ডাউনলোড কৰিবলৈ বিচাৰে তেনেহলে মোৰ ভিডিওৰ ডেসক্ৰিপচনত টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে। আপোনালোকে গৈ টেলিগ্ৰাম চেনেলটো জয়েন কৰক আৰু ভিডিওবোৰ ডাউনলোড কৰক। এতিয়া আপোনালোকে মোৰ ভিডিওৰ ডেসক্ৰিপচনৰ পৰা Alight Motion এপ্লিকেশনটো ডাউনলোড কৰি লওক। ডাউনলোড কৰাৰ পিছত Alight Motion এপ্লিকেশনটো ওপেন কৰি লওক। ওপেন কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰিব। ইয়াৰ পৰা 9:16 ৰেশিও সিলেক্ট কৰিব। ৰেজোলিউশন 1080 ৰাখিব। ফ্ৰেম ৰেট 60 fps। ব্যাকগ্ৰাউণ্ড ব্লেক ৰাখি ক্ৰিয়েট প্ৰজেক্টত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰিব। অডিওত ক্লিক কৰিব। ভিউ অলত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে যিকোনো এটা সং সিলেক্ট কৰি লওক। মই সং এটা সিলেক্ট কৰি লৈছো। সং সিলেক্ট কৰাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰক। ইমেজেছ পিৰিয়ড ক্লিক কৰক। ভিউ অলত ক্লিক কৰক আৰু ইয়াৰ পৰা আপোনালোকে যিকোনো এটা ফটো সিলেক্ট কৰি লওক। মই ফটো এটা সিলেক্ট কৰি লৈছো। ফটো সিলেক্ট কৰাৰ পিছত এই ওপৰ থ্ৰী ডটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফিল স্ক্যান কৰি ল'ব। ফিল স্ক্যান কৰাৰ পিছত এতিয়া 10 সেকেন্ড লৈকে আগুৱাই যাব। टेन सेकेंड लुके आगे आहि এই আইকনত ক্লিক কৰি ফটোটোক 10 সেকেন্ড লকে সেট কৰি লব। সেট কৰাৰ পিছত এটা একেবাৰে 0 সেকেন্ড লকে আহিব। 0 সেকেন্ড লকে আহাৰ পিছত এই মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই ফাৰ্স্ট ফটোটোক ৰাইট সাইডে এন্ডাৰনে লৈ যাব। এন্ডাৰনে এন্ডিং লকে লৈ যোৱাৰ পিছত এতিয়া আপোনালোকে এই প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত 1 সেকেন্ড লকে আগুৱাই যাব। 1 সেকেন্ড লকে আগুৱাই আহি আকৌ প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফটোটোক লেফট সাইডে এনে ধৰণে লৈ আহিব। এনে ধৰণে লৈ আহি সেট কৰি লব। সেট কৰাৰ পিছত এটা 9 সেকেন্ড লকে আগুৱাই যাব। 9 সেকেন্ড লকে আগুৱাই আহি এই ফটোৰ প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফটোটোক আৰু অলপ লেফট সাইডে আগুৱাই লৈ যাব। তো ইমান ধৰণে অহাৰ পিছত এটা 10 সেকেন্ড লকে আগুৱাই যাব। 10 সেকেন্ড লকে আগুৱাই আহি আকৌ প্লাস আইকনত ক্লিক কৰিব আৰু ফটোটোক ৰাইট সাইডে একেবাৰে এন্ডিং লকে লৈ যাব। সো এনে ধৰণে এন্ডিং লকে সেট কৰাৰ পিছত এটা একেবাৰে 0 সেকেন্ড লকে আহিব। 0 সেকেন্ড লকে আহাৰ পিছত এই কাৰ্ভৰ আইকনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনে ধৰণে 30 সেকেন্ড লকে আগুৱাই যাব। 30 লকে আগুৱাই আহি এই কাৰ্ভৰ এই আইকনটোক ওপৰলৈকে লৈ যাব আৰু সেকেন্ডটোক ওপৰলৈকে লৈ এনে ধৰণে লক লগাই দিব। লক লগাই দিয়াৰ পিছত এতিয়া আপোনালোকে 9:30 লকে আগুৱাই যাব। 9:30 লকে আগুৱাই আহি এই কাৰ্ভৰ আইকনটোক আতললৈ এনে ধৰণে লৈ আহিব। দুটাকে এনে ধৰণে আহি লক লগাই দিব। লক লগাই দিয়াৰ পিছত এতিয়া আপোনালোকে আকৌ 0 সেকেন্ড লকে আহিব। 0 সেকেন্ড লকে অহাৰ পিছত বেক কৰিব। বেক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব। এড এফেক্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা বালাৰটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা সেকেন্ড বালাৰটো সিলেক্ট কৰি ল'ব। সিলেক্ট কৰাৰ পিছত ষ্টেণ্ডাৰ্ড সেটিংত ক্লিক কৰি দিব। ষ্টেণ্ডাৰ্ড সেটিংত ক্লিক কৰাৰ পিছত এই প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই আইকনত ক্লিক কৰি 1 সেকেন্ড লকে আহিব। আহাৰ পিছত আকৌ প্লাস আইকনত ক্লিক কৰিব আৰু ইয়াৰ ষ্টেণ্ডটোক একেবাৰে 0 কৰি দিব। 0 কৰি দিয়াৰ পিছত এই আইকনত ক্লিক কৰি 9 সেকেন্ড লকে আহিব। আহাৰ পিছত প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ এই আইকনত ক্লিক কৰি 10 সেকেন্ড লকে আহিব। আহাৰ পিছত প্লাস আইকনত ক্লিক কৰিব আৰু ষ্টেণ্ডটোক 15 কৰি ল'ব। 15 কৰাৰ পিছত বেক কৰিব। বেক কৰাৰ পিছত আকৌ প্লাস আইকনত ক্লিক কৰিব। ইমেজেছ ভিডিওত ক্লিক কৰিব। ভিউ অলত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে আকৌ এটা ফটো সিলেক্ট কৰি লওক। মই ফটো এটা সিলেক্ট কৰি লৈছো। ফটো সিলেক্ট কৰাৰ পিছত এই ওপৰ থ্ৰী ডটত ক্লিক কৰিব আৰু ফিল স্ক্যান কৰি ল'ব। ফিল স্ক্যান কৰাৰ পিছত 20 সেকেন্ড লকে আগুৱাই যাব। 20 সেকেন্ড লকে আগুৱাই আহি এই আইকনত ক্লিক কৰি ফটোটোক 20 সেকেন্ড লকে সেট কৰি ল'ব। সেট কৰাৰ পিছত এতিয়া একেবাৰে 10 সেকেন্ড লকে আহিব। 10 সেকেন্ড লকে আহাৰ পিছত মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনে ধৰণে ফটোটোক লেফট সাইডে লৈ আহিব। ফটোটোক লেফট সাইডে লৈ অহাৰ পিছত এই প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত 11 সেকেন্ড লকে আগুৱাই যাব। 11:7 লকে আগুৱাই আহি এই প্লাস আইকনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফটোটোক ৰাইট সাইডে এনে ধৰণে লৈ আহিব।
সো এনেধৰণে সেট কৰাৰ পিছত এতিয়া আপোনালোকে 19 সেকেন্ড লৈকে আগুৱাই যাব 19 সেকেন্ড লৈকে আগুৱাই আহি আকৌ প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো এনেধৰণে ৰাইট সাইডে অলপ আগুৱাই লৈ যাব সো এনেধৰণে আগুৱাৰ পিছত এতিয়া এই আইকনটোত ক্লিক কৰি 20 সেকেন্ড লৈকে আগুৱাই আহিব আহাৰ পিছত এই প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো লেফট সাইডে এনেধৰণে এণ্ডিংলৈকে লৈ যাব এনেধৰণে লৈ অহাৰ পিছত এতিয়া বেক কৰিব বেক কৰাৰ পিছত 10 সেকেন্ড লৈকে আহিব 10 সেকেন্ড লৈকে অহাৰ পিছত আকৌ মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই কাৰ্ভৰ আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত 10:30 লৈকে আগুৱাই যাব 10:30 লৈকে আগুৱাই আহি এই কাৰ্ভৰ আইকনটো ওপৰলৈকে লৈ যাব এনেধৰণে ওপৰলৈকে লৈ যোৱাৰ পিছত এতিয়া 19:30 সেকেন্ড লৈকে আগুৱাই যাব 19:30 সেকেন্ড লৈকে আগুৱাই আকৌ এই কাৰ্ভৰ আইকনটোত এনেধৰণে তললৈ লৈ আহিব দুটা একলগে লক লগাই দিব লক লগাই দিয়াৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত ফাৰ্ষ্ট ফটো লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব আৰু এই তলত 3 ডটত ক্লিক কৰি কপি এফেক্ট কৰি ল'ব কপি এফেক্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত সেকেন্ড ফটো লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব আৰু এই তলত 3 ডটত ক্লিক কৰি পেষ্ট এফেক্ট কৰি দিব পেষ্ট এফেক্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত 20 সেকেন্ড লৈকে আহিব 20 সেকেন্ড লৈকে আগুৱাই আহি এই প্লাস আইকনটোত ক্লিক কৰিব ইমেজ স্পিডত ক্লিক কৰিব ভিউ অলত ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকে আকৌ এটা ফটো সিলেক্ট কৰি লওক মই ফটো এটা সিলেক্ট কৰি লৈছো ফটো সিলেক্ট কৰাৰ পিছত এই পথিৰত ক্লিক কৰিব আৰু ফিল স্ক্ৰিন কৰি ল'ব ফিল স্ক্ৰিন কৰাৰ পিছত 20 সেকেন্ড 30 সেকেন্ড লৈকে আগুৱাই যাব 30 সেকেন্ড লৈকে আগুৱাই আহি এই আইকনটোত ক্লিক কৰি ফটোটো 30 সেকেন্ড লৈকে সেট কৰি ল'ব সেট কৰাৰ পিছত 20 সেকেন্ড লৈকে আহিব 20 সেকেন্ড লৈকে আগুৱাই আহি যদি আপোনালোকৰ ফটোটো ভালকৈ সেট নহয় তেনেহ'লে আপোনালোকে মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব এই জুমৰ আইকনটোত ক্লিক কৰিব আৰু এনেধৰণে জুম কৰি ফটোটো কেনেধৰণে সেট কৰি ল'ব সেট কৰাৰ পিছত এতিয়া আপোনালোকে এই ওপৰৰ পজিশ্যন আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ফটোটো কেনেধৰণে ৰাইট সাইডে লৈ যাব এণ্ডিংলৈকে লৈ যোৱাৰ পিছত এতিয়া আপোনালোকে এই প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত 21 সেকেন্ড লৈকে আগুৱাই যাব 21 সেকেন্ড লৈকে আগুৱাই আহি এই প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো লেফট সাইডে এনেধৰণে লৈ আহিব এনেধৰণে লৈ আহি সেট কৰাৰ পিছত এতিয়া আপোনালোকে 29 সেকেন্ড লৈকে আগুৱাই যাব 29 সেকেন্ড লৈকে আগুৱাই আহি এই প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো কেনেধৰণে লেফট সাইডে অলপ আগুৱাই লৈ যাব আগুৱাই লৈ অহাৰ পিছত এতিয়া আপোনালোকে 30 সেকেন্ড লৈকে আগুৱাই যাব 30 সেকেন্ড লৈকে আগুৱাই আহি আকৌ প্লাস আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো কেনেধৰণে ৰাইট সাইডে এণ্ডিংলৈকে লৈ যাব লৈ যোৱাৰ পিছত এতিয়া আপোনালোকে একবাৰ 20 সেকেন্ড লৈকে আগুৱাই আহিব 20 সেকেন্ড লৈকে আগুৱাই আহি এনেধৰণে অলপ আগুৱাই আহক 30 সেকেন্ড লৈকে 30 সেকেন্ড লৈকে আগুৱাই আহি এই কাৰ্ভৰ আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত কাৰ্ভৰ এই আইকনটোক ওপৰলৈকে লৈ আহিব দুটাকে লৈ আহি একেলগে লক লগাই দিব লক লগাই দিয়াৰ পিছত এতিয়া আপোনালোকে 29:30 লৈকে আগুৱাই যাব 29:30 লৈকে আগুৱাই আহি এই কাৰ্ভৰ আইকনটোক তললৈ লৈ আহিব এনেধৰণে দুটাক লৈ আহি লক লগাই দিব লক লগাই দিয়াৰ পিছত এতিয়া বেক কৰিব বেক কৰাৰ পিছত আকৌ এই ফাৰ্ষ্ট ফটো লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব আৰু এই তলৰ এই 3 আইকনটোত ক্লিক কৰি কপি এফেক্ট কৰি ল'ব কপি এফেক্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত 3 নম্বৰ ফটো লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এফেক্টত ক্লিক কৰিব আৰু এই তলত 3 ডটত ক্লিক কৰি পেষ্ট এফেক্ট কৰি দিব পেষ্ট এফেক্ট কৰাৰ পিছত এতিয়া আপোনালোকৰ ফটো একেবাৰে ৰেডি হৈ গ'ল সো এতিয়া আপোনালোকে এই মিউজিকৰ লেয়াৰটোত ক্লিক কৰিব সঙৰ লেয়াৰটোত ক্লিক কৰি 30 সেকেন্ড লৈকে আহিব 30 সেকেন্ড লৈকে আহি এই মিউজিকৰ লেয়াৰটো অডিঅ' লেয়াৰটো আপোনালোকে এনেধৰণে আইকনটোত ক্লিক কৰি কাট কৰি দিব 30 সেকেন্ড লৈকে সেট হৈ গ'ল এতিয়া একেবাৰে 0 সেকেন্ড লৈকে আহক 0 সেকেন্ড লৈকে অহাৰ পিছত এই ফটোৰ লেয়াৰৰ আইচ কেইটাক এনেধৰণে ক্লোজ কৰি দিয়ক ক্লোজ কৰি দিয়াৰ পিছত এতিয়া আপোনালোকে এই সঙৰ লিৰিক্সখিনি আপোনালোকে ক'ৰবাত লিখি ল'ব মোৰ নোটবুকত লিখা আছে মই দেখাই দিছোঁ আপোনালোকক সো এনেধৰণে আপোনালোকে সঙৰ লিৰিক্সখিনি লিখি ল'ব লিখাৰ পিছত এতিয়া আপোনালোকে এই সঙৰ ফাৰ্ষ্ট লিৰিক্স কিমান সেকেন্ড বা কিমান সেকেন্ড লৈকে আছে সো এবাৰ প্লে কৰি শুনি ল'ব সো মই প্লে কৰি এবাৰ শুনি লৈছোঁ
সো মোৰ ফাৰ্ষ্ট লিৰিক্স আছে 0 সেকেন্ডৰ পৰা 03 into 24 লৈকে সো মই 0 সেকেন্ডৰ পৰা এইখনত ক্লিক কৰি মাৰ্ক কৰিলো আৰু এটা মই 03 into 24 লৈকে আগুৱাই গৈছো 03 into 24 লৈকে আগুৱাই এইখনত ক্লিক কৰি মাৰ্ক কৰিলো আৰু এটা নেক্সট লিৰিক্সটো আপোনালোকে প্লে কৰি শুনি লওক সো মই প্লে কৰি শুনি লৈছো আৰু মোৰ নেক্সট লিৰিক্সটো আছে 05 into 11 ৰ পৰা 08 into 52 লৈকে সো মই 05 into 11 লৈকে আগুৱাই গৈছো 05 into 11 লৈকে আগুৱাই এইখনত ক্লিক কৰি মাৰ্ক কৰিলো আৰু এতিয়া মই 08 into 52 লৈকে আগুৱাই গৈছো 08 into 52 লৈকে আগুৱাই এইখনত ক্লিক কৰি মাৰ্ক কৰিলো সো এনে ধৰণে আপোনালোকে বাকি সঙৰ লিৰিক্সখিনি এনে ধৰণে শুনি মাৰ্ক কৰি লওক সো মই মাৰ্ক কৰি লৈছো লিৰিক্স মাৰ্ক কৰা হোৱাৰ পিছত এতিয়া আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত যাওক তাতে মই টেক্সট এফেক্ট লিংক দিছোঁ লিংকত ক্লিক কৰক ক্লিক কৰাৰ পিছত অলপ টাইম ভেৰিফাই হোৱাৰ পিছত আপোনালোকে এলাইট মোশ্যনৰ ইনপুট কৰি ল'ব ইনপুট কৰি লোৱাৰ পিছত আপোনালোকৰ আগত এনেধৰণে ইণ্টাৰফেচ শ্ব' হ'ব চ' আপোনালোকে এই টেক্সটৰ গোটেইকেইটা লেয়াৰ এনেধৰণে মাৰ্ক কৰি ল'ব মাৰ্ক কৰাৰ পিছত এই আইকনটোত ক্লিক কৰিব ক্লিক কৰি কপি লেয়াৰ কৰি ল'ব কপি লেয়াৰ কৰাৰ পিছত বেক কৰিব বেক কৰি আকৌ আগৰ প্ৰজেক্টটোলৈ ঘূৰি আহিব ঘূৰি আহি 0 সেকেণ্ডলৈকে আহিব 0 সেকেণ্ডলৈকে অহাৰ পিছত এই আইকনটোত ক্লিক কৰিব আৰু পেষ্ট লেয়াৰ কৰি দিব পেষ্ট কৰাৰ পিছত এতিয়া আপোনালোকৰ ফাৰ্ষ্ট লিৰিক্স কিমান সেকেন্ড বা কিমান সেকেন্ড লৈকে আছে সো মোৰ ফাৰ্ষ্ট লিৰিক্স আছে 0 সেকেন্ডৰ পৰা 03 into 24 লৈকে সো মই এই আইকনটোত ক্লিক কৰি 03 into 24 লৈকে আগুৱাইছো আগুৱাই অহাৰ পিছত এতিয়া আপুনি লিখিবলৈ পাইছে এই টেক্সটৰ লেয়াৰ এটা সৰু হৈ গৈছে সো আপোনালোকে ডাঙৰ কৰিবলৈ হ'লে এই ফাৰ্ষ্ট টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইখনত ক্লিক কৰিব আৰু এইখনত ক্লিক কৰি ফটোৰ টেক্সটৰ লেয়াৰ এটা সেট কৰি ল'ব সো এনে ধৰণে আপোনালোকে বাকি গোটেইকেইটা কৰি লওক সো মই কৰি লৈছো গোটেইকেইটা কৰাৰ পিছত এতিয়া আপোনালোকে এনেধৰণে অলপ আগুৱাই আহক আগুৱাই অহাৰ পিছত আপোনালোকে এই থেংক ইউ লেয়াৰটোত ক্লিক কৰিব টেক্সট ক্লিক কৰাৰ পিছত এডিট টেক্সটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই টেক্সটটো একেবাৰে কাট কৰি দিব কাট কৰি দি বেক কৰি নোটবুকৰ পৰা ফাৰ্ষ্ট লিৰিক্স কপি কৰি লওক সো মই কপি কৰি লৈছোঁ কপি আৰু বেক কৰি এলাইন মোশ্যনত পেষ্ট কৰি দিয়ক পেষ্ট কৰাৰ পিছত এইবোৰ ফণ্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা মই এটা ফণ্ট চিলেক্ট কৰি লৈছোঁ চ' এই ফণ্টৰ লিংক মোৰ টেলিগ্ৰাম চেনেলত পাই যাব আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত এতিয়া আপোনালোকে ফাৰ্ষ্ট টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এডিট টেক্সটত ক্লিক কৰিব আৰু এইবোৰ ফণ্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপোনালোকে লেফ্ট ফণ্টটো চিলেক্ট কৰি ল'ব চ' এই ফণ্টৰ লিংক মই টেলিগ্ৰাম চেনেলত দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণে এই লেফ্ট ফণ্টৰ আইকনকেইটা কেনেধৰণে ছেট কৰি ল'ব পাৰিব এনেধৰণে আপোনালোকে ছেট কৰি ল'ব চ' মই অলৰেডি ছেট কৰা আছে মই নকৰোঁ তেতিয়া বেক কৰিব বেক কৰাৰ পিছত ছেকেণ্ড লিৰিক্সটো লিখিবলৈ হ'লে ছেকেণ্ড লিৰিক্সটো কিমান ছেকেণ্ডৰ পৰা আছে সেইটো সেই চাৰিখিনিলৈকে যাব চ' মোৰ ছেকেণ্ড লিৰিক্স আছে 05 into 11 পৰা চ' মই 05 into 11 লৈকে আগুৱাই গৈছোঁ 05 into 11 লৈকে আগুৱাই আহি আপোনালোকে এই টেক্সটৰ লেয়াৰ তিনিটা কেনেধৰণে মাৰ্ক কৰি লওক মাৰ্ক কৰাৰ পিছত এই পইণ্টত ক্লিক কৰিব ক্লিক কৰি কপি লেয়াৰ কৰি ল'ব কপি লেয়াৰ কৰাৰ পিছত আকৌ এই আইকনটোত ক্লিক কৰিব আৰু পেষ্ট লেয়াৰ কৰি দিব পেষ্ট লেয়াৰ কৰাৰ পিছত এতিয়া আপোনালোকৰ ছেকেণ্ড লিৰিক্সটো কিমান ছেকেণ্ড বা কিমান ছেকেণ্ডলৈকে আছে চ' মোৰ ছেকেণ্ড লিৰিক্সটো আছে 05 into 11 পৰা 08 52 লৈকে চ' মই 08 into 52 লৈকে আগুৱাই গৈছোঁ 08 into 52 লৈকে আগুৱাই আহি তাৰ পৰা দেখিবলৈ পাইছে এই টেক্সটৰ লেয়াৰ এটা সৰু হৈ গৈছে চ' আপোনালোকে টেক্সটৰ লেয়াৰ এটাক ছেট কৰি লওক 08 into 52 লৈকে চ' মই ছেট কৰি লৈছোঁ ছেট কৰাৰ পিছত এতিয়া আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত এনেধৰণে অলপ আগুৱাই আহি এই 3 নম্বৰ লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এডিট টেক্সটত ক্লিক কৰিব আৰু এই টেক্সটটো একেবাৰে কাট কৰি দিব কাট কৰাৰ পিছত বেক কৰি নোটবুকৰ পৰা ছেকেণ্ড লিৰিক্সটো কপি কৰি লওক চ' মই কপি কৰি লৈছোঁ কপি আৰু বেক কৰি এলাইন মোশ্যনত পেষ্ট কৰি দিয়ক পেষ্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত ফাৰ্ষ্ট টেক্সটৰ লেয়াৰটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এডিট টেক্সটত ক্লিক কৰিব আৰু ইয়াৰ পৰা লেফ্ট ফণ্টটো এনেধৰণে চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত মুভছ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব আৰু এই লেফ্ট আইকনটো কেনেধৰণে ছেট কৰি ল'ব চ' ছেট কৰাৰ পিছত বেক কৰিব বেক কৰাৰ পিছত এনেধৰণে আপোনালোকে বাকী লিৰিক্সকেইটা লিখি ল'ব চ' মই লিখি লৈছোঁ
লিৰিক্স লিখা হ'ব এতিয়া আপোনালোকে একবাৰ 0 সেকেন্ডলৈকে আহিব 0 সেকেন্ডলৈকে অহাৰ পাছত এনেধৰণে ওপৰলৈ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পাছত এই ফটোৰ লেয়াৰ আইচকেটাক ওপেন কৰি দিব ওপেন কৰি দিয়াৰ পাছত এতিয়া আপোনালোকৰ ভিডিঅ' একেবাৰে ৰেডি সো এতিয়া এক্সপোৰ্ট কৰিবলৈ হ'লে এই ওপৰ আইকনটোত ক্লিক কৰিব ভিডিঅ'ত ক্লিক কৰিব আৰু ইয়াত যেনে ধৰণে সেটিং সেট কৰা আছে আপোনালোকে সেটিংটো সেট কৰি ল'ব এতিয়া আপোনালোকে এক্সপোৰ্টত ক্লিক কৰি ভিডিঅ'টো এক্সপোৰ্ট কৰি ল'ব যদি ভিডিঅ'টো ভাল লাগিল তেনে লাইক কৰক কমেন্ট কৰক আৰু এনে ধৰণৰ নতুন ভিডিঅ' এডিটিং শিকি থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু এই ভিডিঅ'টোৰ বিষয়ে কিবা সুধিব লগা থাকিলে মোৰ ইনষ্টাগ্ৰামত মেছেজ কৰক লিংক ডেসক্ৰিপচনত দিয়া আছে সো আজি কাৰণে ইমানে আকৌ লগ পাম নেক্সট এটা ইন্টাৰেষ্টিং এডিটিং ভিডিঅ'লৈ সো আজি কাৰণে বাই